friends, welcome back to my channel, GIRBANI'S World. As we move our exam, June to her last exam, as we pray my kids school at Nathako. Upon a lake, Babi is a kimai kiosk, school day spin yes, so can't eat ya my school alloyzam. My moon is our exam day, more farewell lekam. Eat ya bye. Friends, এতিয়া মই স্কুলৰ পৰা আহি পালো আজি আছিল ইভিএছৰ পৰীক্ষা সো পৰীক্ষাটো ভালে হৈছে মই দেখাইছো ব্লেক গ্ৰেপছ আৰু বানানা এয়া হয় হেলদি ফ্ৰুট আৰু আপোনালোকেও খাব এতিয়া বলক মোৰ আপোনালোকে ফেয়ারৱেল এনজয় কৰক Friends, এবোৰ হৈছে কিছুমান পিকচাৰ Friends, আজি যেতিয়া এক্সাম আছিল সেইবাবে মিছসকল বিজি আছিল হেয়ে মই মিছক আপোনালোকক চিনাকি কৰি দিব নোৱাৰিলোঁ আৰু ফ্ৰেণ্ডছবোৰো যেতিয়া এক্সাম ডিউটি গুচি গ'ল সেইবাবে মই আপোনালোকক বেছি ফ্ৰেণ্ডছবোৰ চিনাকি কৰি দিব নোৱাৰিলোঁ যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰি দিব সো আপোনালোকক মই নেক্সট ভিডিঅ'ত লগ পাম এতিয়ালৈকে বাই এণ্ড টেক কেয়াৰ